নমস্কাৰ আজি আকৌ মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন বিষয়বস্তু লৈ এই নতুন বিষয়বস্তুলৈ যোৱাৰ আগতে মই মোৰ নতুন দৰ্শকসকলক অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয় লাইক কৰে শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে ধন্যবাদ আজিৰ বিষয়বস্তুটো হৈছে CCTV কেমেৰা লজ ইন ইণ্ডিয়া আজিকালি পাব্লিক প্লেচতে হওক প্ৰাইভেট ঘৰতে হওক সকলোতে CCTV কেমেৰা ইনষ্টল কৰা দেখা যায় এই CCTV কেমেৰা ইনষ্টল কৰাৰ ক্ষেত্ৰত বা ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আইনে কি কয় আচলতে there is no specific legislation that governs the use of CCTV cameras in India তেনেকুৱা ধৰণৰ কোনো স্পেচিফিক লেজিসলেশ্যন নাই CCTV কেমেৰা ব্যৱহাৰৰ ক্ষেত্ৰত তথাপিতো মই অলপমান নোট কৰি আনিছোঁ মই আপোনালোকৰ আগত আলোকপাত কৰিম In India, the use of CCTV camera is governed by the Information Technology, Reasonable Security Practices and Procedures and Sensitive Personal Data or Information Rules 2011 under the Information Technologies Act 2000. যদিও কোনো স্পেচিফিক লেজিসলেশ্যন নাই CCTV কেমেৰা ব্যৱহাৰৰ ক্ষেত্ৰত তথাপিতো the laws are mainly based on the Information Technology Act 2000 which is a broad legislation আৰু মই যিখন এক্টৰ কথা ক'লোঁ আকৌ এবাৰ কৈ দিছোঁ The use of CCTV cameras is governed by the Information Technology, Reasonable Security Practices and Procedures and Sensitive Personal Data or Information Rules 2011 under the Information Technology Act 2000. এই একখনৰ আধাৰত ইউজ অফ CCTV কেমেৰা গভৰ্ণ হয় এতিয়া according to these rules এই ৰুলছত কি কৈছে Organizations are required to inform individuals about the collections, storage, and access of their personal information and obtain their consent for the same. এই ৰুলৰ মতে অৰ্গেনাইজেশ্যন যিসকলে CCTV কেমেৰা ইনষ্টল কৰে তেওঁলোকে ইণ্ডিভিজুৱেলসকলক ইনফৰ্ম কৰিব লাগিব কি ইনফৰ্ম কৰিব লাগিব about the collections, storage, and access of their personal information and obtain their consent for the same install কৰাৰ পিছত ইনফৰমেশ্যন দিব লাগিব সেই ব্যক্তিসকলক যিটো অৰ্গেনাইজেশ্যনে CC কেমেৰাটো ইউজ কৰিছে অৰ্থাৎ কনসেন্ট ল'ব লাগিব ইয়াৰ উপৰিও organizations are also required to put in place reasonable security practices and procedures to protection this information from such authorized access, alteration, disclosure or destruction. যিসকল অৰ্গেনাইজেশ্যনে এই CC কেমেৰা ইউজ কৰিব তেওঁলোকে ৰিজনেবল যিখিনি সিকিউৰিটি দিব লাগে সেইখিনি তেওঁলোকে দিব লাগিব কিহৰ কাৰণে দিব লাগিব যাতে যিখিনি ইনফৰমেশ্যন আছে তাত যাতে আনঅথৰাইজ এক্সেছ নহয় অল্টাৰেশ্যন নহয় ডিসক্লোজাৰ নহয় আৰু ডিষ্ট্ৰাকশ্যন নহয় এই ব্যৱস্থাখিনি কৰিব লাগিব কিন্তু এই ৰুলৰ উপৰিও দেয়াৰ আৰ চাৰ্টেন এক্সেপশ্যনছ কিছুমান এক্সেপশ্যন আছে টু দিজ ৰুলছ এই এক্সেপশ্যনখিনি মই এটা এক্সাম্পলৰ জৰিয়তে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম ফৰ এক্সাম্পল দি ইউজ অফ CCTV কেমেৰা ইজ এলাউড ইন পাব্লিক প্লেচেছ উইদাউট দি কনচেণ্ট অফ ইণ্ডিভিজুৱেলছ পাব্লিক প্লেচত যেতিয়া এটা CC কেমেৰা ইউজ কৰা হয় বা ইনষ্টল কৰা হয় তেতিয়া কিন্তু ইণ্ডিভিজুৱেলছখনৰ যিজন ইণ্ডিভিজুৱেল আছে ইণ্ডিভিজুৱেলসকল ব্যক্তিসকল বা পাব্লিকক কনচেণ্ট লোৱাৰ দৰকাৰ নাই The use of CCTV camera is allowed in public places without the consent of individuals. কোনো ব্যক্তিসকলক সুধি
CC কেমেৰা যিটো ইনষ্টল কৰিব পাব্লিক প্লেছত সেই ইণ্ডিভিজুৱেলৰ কনচেণ্টৰ দৰকাৰ নহয় so long as কেতিয়ালৈকে নহ'ব so long as the cameras are not pointed at areas where there is a reasonable expectation of privacy such as washrooms or changing rooms public places install কৰিব পাৰিব without the consent of the individuals কিন্তু ক'ৰবাত যদি ৱাছৰুমত লগাইছে CC কেমেৰাটো পইণ্টেড আউট মানে সেইফালে মুখ কৰি লগাইছে তেতিয়াহ'লে ৱাছৰুমত বা চেঞ্জিং ৰুমত যদি লগাইছে তেতিয়াহ'লে এটা ৰিজনেবল এক্সপেক্টেশ্যন থাকিব ৰাইট টু প্ৰাইভেচিত যাতে কোনো ক্ষতি নহয় The use of CCTV cameras is also allowed for the protection of the safety and security of individuals. A CCTV যিটো কেমেৰা এটো ইউজ কৰিব পাৰে for the protection and safety and security of the individuals. Individualsৰ safety and security কাৰণে CC কেমেৰাটো ব্যৱহাৰ কৰিব পাৰে and অকল ইণ্ডিভিজুৱেলৰ ছেফটি আৰু প্ৰটেকশ্যনৰ ক্ষেত্ৰতে নহয় প্ৰপাৰ্টি প্ৰটেকশ্যনৰ ক্ষেত্ৰতো CC কেমেৰাটো ব্যৱহাৰ কৰিব পাৰে এজ ৱেল এজ ফৰ দি প্ৰিভেনশ্যন ডিটেনশ্যন এণ্ড ইনভেষ্টিগেশ্যন অফ এনি ক্ৰাইম প্ৰিভেনশ্যনৰ ক্ষেত্ৰত ইনভেষ্টিগেশ্যনৰ ক্ষেত্ৰত আৰু ডিটেকশ্যনৰ ক্ষেত্ৰত CC কেমেৰাটো ইউজ কৰিব পাৰে ইন চাচ কেছেছ এনেকুৱা ধৰণৰ কেছবিলাকত কি হয় In such cases, the collected footage can be shared with law enforcement agencies. এনেকুৱা ধৰণৰ পৰিস্থিতি য'ত ক্ৰাইমৰ কথা আহে ইনভেষ্টিগেশ্যনৰ কথা আহে ডিটেকশ্যনৰ কথা আহে তেনেকুৱা ক্ষেত্ৰত তাৰ যিবিলাক ফুটেজ সেই ফুটেজবিলাক যিবিলাক কালেক্ট কৰি ল এনফৰ্চমেণ্ট এজেঞ্চি যি আছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব পাৰে ফুটেজবিলাক কেতিয়া কৰিব পাৰে ইন ৰেছপেক্ট অফ ডিটেকশ্যন ইনভেষ্টিগেশ্যন এণ্ড প্ৰিভেনশ্যন অফ এনি ক্ৰাইম তেনেকুৱা ক্ষেত্ৰত তাৰে ফুটেজবিলাক CC কেমেৰা যিটো ফুটেজ সেই ফুটেজবিলাক ছিকিউৰিটি যিবিলাক এজেঞ্চি আছে বা ল এনফৰ্চমেণ্ট এজেঞ্চি যিবিলাক আছে তেওঁলোকৰ লগত এই ফুটেজখিনি শ্বেয়াৰ কৰিব পাৰে as per the requirement under the law of the land. CCTV যিখিনি ফুটেজ যেতিয়া ক্ৰাইম হৈছে ইনভেষ্টিগেশ্যন হৈছে ডিটেকশ্যন কৰিব লাগে প্ৰিভেণ্ট কৰিব লাগে তেনেকুৱা ক্ষেত্ৰত যিবিলাক ল এনফৰ্চমেণ্ট এজেঞ্চি আছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব পাৰে কিন্তু সেইখিনি শ্বেয়াৰ কৰাৰ ক্ষেত্ৰত যিটো আইন আছে সেই আইনটো কিন্তু ফ'ল' কৰিব লাগিব আৰু এটা কথা এইখিনিতে মই কৈ থোৱাটো উচিত হ'ব দেয়াৰ হেভ বিন সেভাৰেল কেছেছ ইন ইণ্ডিয়া where the installation of CCTV cameras in public places or in classrooms without the consent of individuals or parents has been challenged. A CCTV camera public place আৰু ক্লাছৰুমত কনচেণ্ট নোহোৱাকৈ ইউজ কৰাৰ ক্ষেত্ৰত যদি কোনোবাই ইনষ্টল কৰিছে তেনেকুৱা ধৰণৰ কেছো কোৰ্টলৈ আহিছে আৰু যেতিয়া CCTV কেমেৰা এটা পাব্লিক প্লেছত ইনষ্টল কৰিছে আৰু ক্লাছৰুমত ইনষ্টল কৰিছে উইদাউট দি কনচেণ্ট অফ দি ইণ্ডিভিজুৱেলছ এণ্ড পেৰেণ্টছ তেনেকুৱা ক্ষেত্ৰত কিন্তু কোৰ্ট কেছ হৈছে চেলেঞ্জ হৈছে আৰু এই কোৰ্ট কেছ হোৱাৰ পিছত দি কোৰ্টে কি ক'লে The courts have ruled that such installation is a violation of privacy rights. যেতিয়া কনচেণ্ট নোহোৱাকৈ ইণ্ডিভিজুৱেলৰ কনচেণ্ট নোহোৱাকৈ পেৰেণ্টছৰ কনচেণ্ট নোহোৱাকৈ যেতিয়া ক্লাছৰুমত বা পাব্লিক প্লেছত CCTV কেমেৰা ইউজ কৰা হৈছে বা ইনষ্টল কৰা হৈছে তেনেকুৱা ক্ষেত্ৰত কেছ হৈছে আৰু কেছত কোৰ্টে কৈছে such installation is a violation of private rights. এনেকুৱা পৰিস্থিতিত যদি ইনষ্টল কৰে তেতিয়াহ'লে এইটো
প্ৰাইভেট ৰাইট ভায়োলেশ্যন কৰা বুজাব। This highlights the need for clear guidelines and specific legislation to regulate the CCTV cameras in India. এনেকুৱা ধৰণৰ কেছবিলাকে এইটো হাইলাইট কৰিছে যে ক্লিয়াৰ গাইডলাইনৰ দৰকাৰ আছে আৰু স্পেচিফিক লেজিসলেশ্যনৰ দৰকাৰ আছে ইন ৰেসপেক্ট অফ ইউজ অফ CCTV camera. In 2020 এটা কেছ হৈছিলে। সেই কেছটো হৈছে জাষ্টিছ KS Putaswamy retired and another versus Union of India and others. ইয়াত সুপ্ৰিম কোৰ্টে কৈছিলে the right to privacy as a fundamental right under the Indian Constitution. মই যিটো কেছ উল্লেখ কৰিলোঁ এই কেছত সুপ্ৰিম কোৰ্টে আপহেল কৰিছিলে the Supreme Court upheld the right to privacy is a fundamental right under the Indian Constitution. The court noted that the state will have to take all possible measures to protect the data from being stolen or tampered with, and that it is mandatory for the state to disclose the information to the citizen. অর্থাৎ CC ক্যামেরা যেটা ইউজ কৰে যদি কনসেন্ট নোহোৱাকৈ কেতবোৰ প্লেছত পাব্লিক প্লেছে হওক ক্লাছৰুমে হওক ইণ্ডিভিজুৱেলৰ কনসেন্ট লোৱা নাই পেৰেণ্টছৰ কনসেন্ট লোৱা নাই তেনেকুৱা এটা কেছ হৈছে আৰু সেই কেছত কোৰ্টে কৈছে এনেকুৱা ধৰণৰ পৰিস্থিতিত ৰাইট টু প্ৰাইভেচি ভায়োলেট হয় আৰু ভায়োলেট হ'ব ধৰিব পাৰি আণ্ডাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰু এনেকুৱা ক্ষেত্ৰত ষ্টেটে পচিবল মেজাৰ ল'ব লাগে টু প্ৰটেক্ট দি ডাটা ফ্ৰম বিং ষ্টলেন যে ডাটাবিলাক যাতে চুৰ নহয় আৰু টেম্পাৰ্ড নহয় এণ্ড ইট ইজ মেণ্ডেটৰী ফৰ দি ষ্টেট টু ডিছক্ল'জ দি ইনফৰমেশ্যন আৰু এইটো মেণ্ডেটৰী ডিছক্ল'জ কৰাটো চিটিজেনক ইনফৰমেশ্যনখিনি এই গোটেই আলোচনাখিনিৰ পৰা আমি এটা কথাই বুজি পালোঁ CC কেমেৰা ইউজৰ ক্ষেত্ৰত there is no specific legislation that governs the use of CCTV cameras in India. Kintu the laws are mainly based on the Information Technology Act 2000. Aru bahut case hoise, several cases hoise, jot CC camera use kora hoise without consent of individuals or parents. Classroom install korise or public place install korise, washroom install korise, changing room install korise, কিন্তু কনসেন্ট লোৱা নাই তেনেকুৱা ধৰণৰ বহুতো কেছ হৈছিল আৰু এই কেছত কোৰ্টে কৈছে এনেকুৱা ধৰণৰ এক্টিভিটিছখিনি যদি কৰে উইদাউট কনসেন্ট তেতিয়াহ'লে ৰাইট টু প্ৰাইভেচি ভায়োলেট হোৱা বুজাব আৰু এটি ষ্টেটৰ ৰেছপনচিবিলিটি টু টেক পচিবল measures to protect the data from being stolen or tampered with. আৰু এইটো মেণ্ডেটৰী ইনফৰমেশ্যনবিলাক ডিছক্ল'জ কৰিব লাগে চিটিজেনক বৰ্তমানলৈকে এনেকুৱা ধৰণৰ আইনখিনি চলি আছে CCTV ইউজৰ ক্ষেত্ৰত গতিকে ইয়াৰ পৰা এইটো স্পষ্ট হ'ল there is no specific legislation that governs the use of CCTV cameras in India. The laws are mainly based on the Information Technology Act 2000. Consent is mandatory কিছুমান ক্ষেত্ৰত পাব্লিক প্লেছত CCTV camera ইউজৰ ক্ষেত্ৰত যেনেকৈ চেঞ্জিং ৰুম হওক ক্লাছৰুম হওক তেনেকুৱা ক্ষেত্ৰত ইউজ কৰিব লাগিলে ইনফৰমেশ্যনটো দিব লাগিব আৰু কনসেন্ট ল'ব লাগিব ইণ্ডিভিজুৱেলছে ইয়াৰ ওপৰত আৰু বিশদভাৱে আলোচনা কৰাৰ বহুত স্কোপ আছে সেইখিনি মই আজি আপোনালোকৰ লগত আলোচনা নকৰোঁ আৰু আলোকপাত নকৰোঁ অহা খণ্ডটিত এই বিষয়ে আৰু বিশদভাৱে আলোচনা কৰিম আজিলৈ ইমানতে খবৰ মাৰিলোঁ নমস্কাৰ।